নমস্কাৰ মই এষ্ট্ৰলজাৰ এন কুমাৰ মই মোৰ সকলো জ্যোতিষ অনুৰাগীক মোৰ ফালৰ পৰা সম্ভাষণ জনাইছোঁ আপোনালোকে মোৰ জ্যোতিষ চেনেলটোত ইতিমধ্যে কিছু তথ্য পাইছে বিশেষকৈ ৰাখি ফলৰ ৰাশি ভাগ্যফল বুলি মই যিটো বিষয়বস্তুৰ ওপৰত আলোকপাত কৰি আছোঁ ইতিমধ্যে তিনিটা ৰাখিৰ ওপৰত কৈছোঁ মই আপোনালোকক আজি আকৌ কৈছোঁ যিসকলে চোৱা নাই আগৰ ৰাখি কেইটাও চাব তেতিয়াহ'লে কিছু কথা গম পাব আপোনালোকে মুখ্যতঃ চন্দ্ৰ য'ত থাকে আমাৰ সেইটোৱে আপোনাৰ ৰাখি আৰু প্ৰত্যেকৰে আধ্যক্ষ লৈ পেলাই ৰাখিটো হয় গতিকে মই ইতিমধ্যে তিনি নম্বৰ ৰাখি মিথুন ৰাখিৰ বিষয়ে কৈছোঁ আজি মই আপোনালোকৰ লগত আলোচনা কৰিম ৰাশি চক্ৰৰ চতুৰ্থ ৰাখি চতুৰ্থ ৰাখিটো হ'ল আমাৰ কৰ্কট ৰাখিৰ গতিকে কৰ্কট ৰাখিৰ বিষয়ে আলোচনা কৰি বিশেষকৈ ভাগ্য ফল মই সংক্ষিপ্তভাৱত কৈছোঁ আপোনালোকক এইবিলাক ক'ব লাগিলেতো বহুত একোটা পাৰ্টতে বহুত বহুতকৈ একোটা ভিডিঅ' হয় কিন্তু তথাপিও লাম চাম যিটো শব্দ কথা কেনেকুৱা থাকে ফলবিলাক ভাগ্যফলটো কেনেকুৱাকৈ জ্যোতিষাস্ত্ৰত উল্লেখ কৰা আছে তাৰ বিষয়ে কিছু কথা গতিকে যিসকলে নতুনকৈ চাব সেইসকলে আগৰ ভিডিঅ'বিলাকো চাব তেতিয়াই কিছু কথা গম পাব কাৰণ ইতিমধ্যে মই তিনিটা ৰাখিৰ কথা ক'লোঁ আজি মই ক'ম আপোনালোকক চতুৰ্থ ৰাখি অৰ্থাৎ কৰ্কট ৰাখি ৰাশি চক্ৰৰ যি চতুৰ্থ ৰাখিটো হ'ল কৰ্কট ৰাখি যা কৰ্কট ৰাশিৰ অধিপতিগ্ৰহ চন্দ্ৰ সাধাৰণতে এই জাতকসকল অকণমান শান্তহিষ্ট ধৰণৰ হয় দেখি দেখাত ধুনীয়া হয় দেশনীয় যিহেতু অধিপতিগ্ৰহ চন্দ্ৰ আনৰ লগত তৎক্ষণাত হাই কাজিয়া কৰিব নোখোজে ভাল নাপায় চাৰিত্ৰিক জীৱনৰ প্ৰথম অৱস্থাত হয়তো কোৱা আছে যে কৰ্কট ৰাখিৰ জাতকৰ প্ৰথম অৱস্থাত হয়তো অলপমান ভাগ্যোন্নতিৰ ক্ষেত্ৰত খেলি মেলি হ'ব পাৰে কিন্তু পিছত ভাগ্যোন্নতি হয় কাৰণ ইয়াৰ মুখ্য কাৰণ হ'ল কি কৰ্কট ৰাখিৰ জাতকসকল অধ্যাৱসায় অধ্যাৱসায়ৰ অৰ্থ হ'ল আপোনাৰ লাগি থাকিব পাৰে যিটো যিটো কামত গতিকে সেইকাৰণে জিতি যায় জীৱন যুদ্ধত তার বাকি আনুষঙ্গিক খুব থাকে মানে আপনাদের কলো আজি আমি যেহেতু কর্কট রাখি যে ইয়ার অধ্যক্ষ হল আপনাদের গম পাব ইয়ার অধ্যক্ষ আপনার ইয়াৰ অধ্যক্ষটো হৈছে আপোনালোকৰ মুখ্যতঃ মধুনা দ আৰু হ যিবিলাকৰ মধুনা দ আৰু হ দি নামৰ অধ্যক্ষৰ আৰম্ভ হৈছে সেইসকল জাতকেই হ'ল কৰ্কট ৰাখিৰ জাতক সেইটো কথা আপোনালোকে অকণমান মনত ৰাখিলে হ'ল গম পালে কথা হ'ল কি এইটো ক'লোৱেই যে আপোনালোকৰ অধ্যক্ষ মৰ্ধেনাৰ দ আৰু শ অধিপতি গ্ৰহ ৰাখিৰ অধিপতি গ্ৰহ আপোনালোকৰ হ'ব চন্দ্ৰ গ্ৰহ যিটো আমাৰ কয় হয় মনৰ কাৰক গ্ৰহ মাতৃ কাৰক গ্ৰহ কয় আৰু মনৰ কাৰক গ্ৰহ চন্দ্ৰটো আৰু সেইদৰে আপোনালোকৰ কাৰণে শুভবাৰ হ'ব মই এই হিচাপতে কৈ গৈছোঁ আগৰ যি বাকীবিলাকৰ এই তিনিটা ৰাখি যেনেকৈ কৈছোঁ সেই একেই বিষয়বস্তু কেৱল তাৰ বাকীহে ভাগ্যফলটোৱে অকণমান সিফাল সিফাল গতিকে সেইমতে কৈছোঁ শুভবাৰ আপোনালোকৰ কাৰণে হয় সোমবাৰ বৃহস্পতিবাৰটো কৰ্কট ৰাখিৰ কাৰণে শুভদিন আপোনালোকৰ কিবা ভাল কাম হ'ব লগা হ'লে এই সোমবাৰ অথবা বৃহস্পতিবাৰৰ ভিতৰত হ'ব সেইকাৰণে কৈ আছোঁ আৰু সেই দিনটো খুব এটা ভাল হৈ থাকে সপ্তাহত ঠিক সেইদৰে আপোনাৰ আপোনাৰ মানে প্ৰকৃতি প্ৰকৃতি নেচাৰ কেনেকুৱা স্বাভাৱিকতে এই কৰ্কট ৰাখিৰ জাতক জাতিকাসকল স্নেহশীল সৎ প্ৰকৃতিৰ হয় এই আপোনালোকৰ চৰিত্ৰিক গুণটো সৎ প্ৰকৃতিৰ মই কৈছোঁ যে হাই কাজিয়া ভাল নাপায় সকলো লগত মিলি জুলি থাকিব খোজে সেইটো আৰু মানে স্বভাৱ আকৌ বেয়াকৈ ক'ব নোখোজে তৎক্ষণত কোনোবা ক'লেও খং উঠিলেও খং প্ৰকাশ কৰিলেও আপুনি কৰ্কট ৰাখি মানুহৰ খং উঠি আছে যদিও আপুনি গম নাপাব কিন্তু ভিতৰে ভিতৰে কিন্তু বিৰাট খঙালেই থাকিব কিন্তু বাহ্যিক অৱস্থাত খুব কঠিন হয় ধৰাত বিশেষকৈ যিটো নেচাৰ ব্যক্তিত্ব আমি কৈছোঁ যে প্ৰত্যেক পাৰি মানুহৰ এটা নিজস্ব ব্যক্তিত্ব থাকে সেই ব্যক্তিত্বই হ'ল প্ৰত্যেক বাৰটা ৰাখিটো ব্যক্তিত্ব অকণমান কিছু হ'লেও মিল থাকিলেও কিছু অমিল থাকে বিশেষকৈ কৰ্কট ৰাখিৰ ব্যক্তিত্বৰ মানুহ হ'ল দানী কাৰোবাক কিবা দি ভাল পায় সেইটোৱে হ'ল দাঙি তাৰপিছত আদৰ্শবাদী ব্যক্তিয়ে আদৰ্শবাদী কিন্তু কথা হ'ল অতিৰিক্ত ভাৱ প্ৰৱণ মনৰ কাৰণ ভাৱ প্ৰৱণৰ কল্পনা প্ৰিয় হয় চন্দ্ৰ চন্দ্ৰ বিশেষকৈ যিহেতু অধিপতি গতিকে ভাৱ প্ৰৱণ মনৰ কথা আমি কৈছোঁ যে মনৰ কাৰাগ্ৰহ কিন্তু এই জাতকসকল অতিৰিক্ত ভাৱ প্ৰৱা হয় এইটো কথা কি সেই আৰু কল্পনাপ্ৰিয় হয় আপোনালোকৰ শুভ সময় ভাল সময় ভাল সময় কিমান কেতিয়া আহিব যে এঘাৰৰ পৰা পোন্ধৰ বছৰ মই আগৰ ভিডিঅ'বিলাকতো কৈছোঁ যে প্ৰত্যেক জাতক বা জাতিকাৰ প্ৰত্যেক ব্যক্তিৰ জীৱনত দুবাৰ ভাগ্য সময় উপস্থিত হয় আমি নাজানি ফেলে আমার হাতরপরে এরা দিয়ে আর যকে ধরবেন ফার্স্ট হাফত সেই জন্য ফার্স্ট জাপতো ধরে আর নেক্সট হাফত ধরে এই আগাড়ি যাব পারে এই কারণে কৈছে যে চাব কিন্তু এই ক্ষেত্রে শুভ সময় এগারোরা পনেরো বছর দিয়া আছে প্রথম কথা হল কি আপনাদের ভাববেন যে এগারোপা পনেরো কি ভাল সময় এইটো কথা আহে পিছত কৈ দিছোঁ নেক্সট সময় আছে সত্ৰৰ পৰা পঁচপন্ন তাৰমানে আপোনাৰ খুব দীঘলীয়াকৈ আছে গতিকে ভালেই প্ৰথম অৱস্থাৰ অলপ ইফাল সিফাল হ'লেও খুব ভাল সত্ৰৰ পৰা পঁচপন্ন বছৰলৈকে ধৰি থোৱা আছে এই বিষয়ে মই আগতে কৈছোঁ যিবিলাক হয় কি লগ্ন সাপেক্ষে বিচাৰত যেতিয়াই যে দশা অন্তৰ্দশাৰ কথা আহি পৰে মেইন কথা কথা আৰু এই যে এঘাৰৰ পৰা পোন্ধৰ বছৰ ধৰক এজন জাতক কৈছোঁ বাৰ বছৰ ভাগ্যৱান এইকাৰণেই হয় ধৰক সি সেই বছৰত ধৰক সেই এনেকুৱা বয়সত তাৰ দেউতাকে হয়তো চাকৰি কৰে মাটি কিনিলে ভাল ঘৰ এটা বনালে হয়তো নতুন গাড়ী এখন ল'লে সেইটো তাৰ ভাগ্যৱান কাৰণ তাৰ আগমদলৈকে সেই ল'ৰাজনে খোজকাঢ়ি গৈ আছে বেলেগৰ গাড়ীত গৈ আছে দেউতাকে গাড়ী এখন কিনি ল'লে সেইটোৱে ভাগ্য মানুহৰ হয়তো ভাড়া ঘৰত আছিল দেউতাকে ঘৰ বনালে নিজা ঘৰ নিজা ঘৰত আহি পালোঁ সেইটো এটা ভাগ্য মানুহ ভাগ্যটো কি এনেকুৱা বস্তুৱেই ঠিক আপোনাৰ সেইটোৱে কৈছোঁ আৰু আনফালে সোতৰ পৰা পঁচপন্ন বছৰ তাৰমানে মোটামুটি কৰ্কট ৰাখি জাতক জাতিকাসকল লাহে লাহে ভাগ্য উন্নতি হয় মুখ্য কথা সেইটোৱে অলপ সোনকালে প্ৰথম বছৰলৈ অলপ পিছলৈ হ'বই ভাগ্য উন্নতিৰ সেইটো নিয়ম লাগিছিল মূল কাৰণটো এটা এইটোৱে কি আছে মই লোক অধ্যাব খাই মই যোগ অধ্যাৱসায় মেখেল সেইটোৱে কাৰণ গতিকে আপোনাৰ সেইখিনি থাকিল আয়ুসত থাকিল আপোনাৰ সত্তৰৰ পৰা অঠত্তৰ বছৰ এইবিলাক কৈছোঁ আগতেও যে প্ৰত্যেক ৰাখি অনুযায়ী মানুহৰ আয়ুস ইফাল সিফাল হয় গতিকে আয়ুসটো আছে দিয়া আছে যে সত্তৰৰ পৰা অঠসত্তৰ বছৰ আনফালে ব্ৰেকেটত দিছোঁ মই আপোনালোকে চাব পাৰে পুষ্ণা নক্ষত্ৰ হ'লে নব্বৈ বছৰ মই কৈছোঁ এটা ৰাখিত তিনিটা নক্ষত্ৰ থাকে তাৰে আপোনাৰ তিনিটা নক্ষত্ৰ নটা চৰণলৈ এটা ৰাখি হয় সেইটো মই ৰাখি পাওঁ আৰু প্ৰত্যেক নক্ষত্ৰৰ চাৰিটা চৰণ বা পাৰ্ট থাকে গতিকে চৰণ পাব আপোনালোকে আপোনালোকৰ সুন্দৰীখন ওলাই ওলাই চালে এইটো জন্ম পত্ৰিকাত লিখি থৈ দিছোঁ যে অমুক নক্ষত্ৰৰ দ্বিতীয় চৰণত তৃতীয় চৰণত নক্ষত্ৰটো লেখাই থাকে চাব পাৰে আপোনালোকৰ সুন্দৰীখন ওলাই চাব তাত লেখাই আছে আপোনাৰ নক্ষত্ৰটো কি তাতে গম পাব গতিকে তাতো হ'ল কি তিনিটা নক্ষত্ৰৰ মাজত কিন্তু ইয়াৰ পক্ষ পুষ্ণ নক্ষত্ৰ হ'লে কিন্তু নব্বৈ বছৰ কাৰণ সেইটো নক্ষত্ৰ জন্ম পোৱাবিলাক জাতক জাতিক অকণমান দীৰ্ঘায়ো হয় কথা সেইখিনিয়ে দ্বিতীয় তৃতীয় দৰে স্বাস্থ্যৰ কথা আহিল স্বাস্থ্যৰ কথা অহাৰ লগে লগে কথা এটা আছে দেখাত স্বাস্থ্যৱান এইটো এটা ডাঙৰ গন্তব্য যে কৰ্কট ৰাখি মানুহ দেখাত স্বাস্থ্যৱান দেখাত সকলোৱে ভালে দেখি দৌৰাব লাগে কিন্তু ভিতৰি ভিতৰি অসুখ বিসুখত চলি থাকে এই কাৰণটো হ'ল কি কৈ দিছোঁ মই আপোনালোকে গম পাব কি কাৰণে ভিতৰে ভিতৰে অসুখ মুখ্যতঃ ডিঙি তালু কাণ চকু জিভাৰ ৰোগ কৰ্কট ৰাখি অসুখ বিসুখৰ ভিতৰত আছে কি বিচাৰি অসুখ মুখ্যতঃ ডিঙি তালু কাণ চকু জিভা বেলেগ প্ৰব্লেম নহয় এইখিনিতে থাকে ইয়াৰ কাৰণ আপোনাৰ মূল কাৰণটোৱে হ'ল মই যে ক'লোঁ মনৰ কাৰাগ্ৰহ আন কাৰ আনফালে জল কাৰাগ্ৰহ বুজি পাইছে গতিকে জল কাৰাগ্ৰহ গতিকে সর্দি কাটো লাগি থাকে সেইমতে আপনার অসুখ বিসুখ এটু হেটুকে হয়তো আপনার টনসিল হব হয়তো পানি লাগিব মাথা বিখাব আপনার এনেকা ডিঙি এই কারণে কুয়াশে যে তালু কান চকু মুঠতে এছাড়া আপনার চকুর পানি ওলে থাকা হয় সেটা কথা অসুখ তার লাগি থাকে কিনা যিখিনি জলীয় ভাৱৰ পৰা হ'ব পানীৰ পৰা হোৱা যিখিনি অসুখ বিষ সেইখিনি কৰ্কট ৰাখি জাতকৰ কাৰণে সদায় লাগি থাকে সেইকাৰণে কোৱা হৈছে যে দেখাত বহুত স্বাস্থ্যৱান কিন্তু এই এনেকুৱা বৰ ডাঙৰ অসুখ নহয় বিশেষকৈ শিক্ষা ক্ষেত্ৰত আহিল যে মোটামুটি শুভ যে কোৱা হৈছে যে শিক্ষা ক্ষেত্ৰত মোটামুটি শুভ আনফালে এই জাতক জাতিকাসকলে সকলো পৰীক্ষাতে কৃতি কৃতিত্ব অৰ্জন কৰে কৰ্কট ৰাখিৰ মানুহবিলাক অধ্যাৱসায় বুলি কৈছোঁ অধ্যাৱসায় এইকাৰণে কৈছোঁ লাগি থাকিব পাৰা গুণটোৰ কাৰণে যিকোনো পৰীক্ষাত কৃতিত্ব অৰ্জন কৰে কৰ্কট ৰাখিৰ মানুহ তাৰমানে বুদ্ধিমান হয় আৰু ছাকচেছ হয় জীৱনত এৰি এৰি দিয়া মনোভাৱটো নাথাকে লাগি থাকিব পাৰে ব্যৱসায় থাকিল বিশেষকৈ মানুহৰ কথা ব্যৱসায় বা কি হয় ব্যৱসায়ৰ কথা অহাৰ লগে লগে আপোনালোকক মই ক'লোঁ আপোনালোকে গম পাইছে ব্যৱসায়টো ব্যৱসায়টো হয় গাখীৰ মই যে ক'লোঁ যে জল সম্পৰ্কীয় পনীয়া বস্তুৰ লগত সম্পৰ্কিত যিটো মুখ্যতঃ পনীয়া বস্তুৰ লগত সম্পৰ্কিত কৰ্কট ৰাখিৰ ব্যৱসায়টো সেইকাৰণে ব্যৱসায়ৰ ক্ষেত্ৰত গাখীৰ তেল মাছ পানীত উৎপন্ন নোহোৱা যিকোনো বস্তু মুনিমুক্ত হ'ব পাৰে কথা মাছটো ধৰাই আছে পেট্ৰল ডিজেল মদ এই ধৰক মদ মানে আপোনালোকে আমাৰ সেই নহয় আমাৰ এই দেখা ৱাইন শ্বপ দিছে সেইটো মদত নহয় জানো ৱাইন শ্বপত দোকান দিব পাৰে ব্যৱসায়টো ৱাইন শ্বপৰ দোকান এই কৰ্কট ৰাখি জাতক জাতিকাৰ কাৰণে অতি শুভ হৈ থাকে হোটেল ব্যৱসায় হোটেল ৰেষ্টুৰেণ্ট আনফালে আৰু এটাত থাকে অভিনেতা শিল্পী বা অভিনতা হোৱা এই ছাইডত থাকে উপাৰ্জন শুভ স্বাভাৱিক শুভ উপাৰ্জন ভাল কিন্তু কৰ্কট ৰাখি জাতাসকল কিন্তু খৰচী হয় অলপ সেই এটা গুণ চাকৰি ক্ষেত্ৰত আপোনাৰ থাকিল শিক্ষা ক্ষেত্ৰ আয়কৰ আবকাৰী আবকাৰী বিভাগত মুখ্যতঃ আবকাৰী বিভাগত খুব বেছি থাকে বেংকত থাকে হিচাপ ৰক্ষক আদিত চাকৰি ক্ষেত্ৰত বন্ধুভাগ্য মোটামুটি ভাল কৰ্কট ৰাখিৰ মানুহবিলাকৰ বন্ধুভাগ্যটো ভাল সেইকাৰণে লিখিছোঁ বন্ধু বন্ধুভাগ্য শুভ শুভ তাৰমানে মোটামুটি ভাল প্ৰেমৰ ক্ষেত্ৰত আহিল যিহেতু এফালৰ পৰাই কৈ গৈছোঁ গতিকে এইবাৰ কৰ্কট ৰাখিটো প্ৰেমৰ কথাও মই কৈ দিছোঁ আপোনালোকক প্ৰেমত দীৰ্ঘস্থায়ী ক্ষণস্থায়ী দুই প্ৰকাৰৰ আছে যে ইয়াত ক'ব নোৱাৰি যে প্ৰেমটো প্ৰেমৰ ক্ষেত্ৰত দীৰ্ঘস্থায়ী আৰু ক্ষণস্থায়ী হ'ব পাৰে প্ৰেম কাৰণ বেছি আৱেগ প্ৰৱণ কল্পনা প্ৰিয় বেছি কল্পনাপ্ৰিয় আৱেগ প্ৰৱনৰ কাৰণে এইটো অৱস্থা হয় বেছি সপোন বেছি দেখে সেইকাৰণে আপোনাৰ প্ৰেমৰ ক্ষেত্ৰত দীৰ্ঘস্থ হ'ব পাৰে পব্লিক ক্ষণস্থ হ'ব পাৰে কাৰোবাৰ হয়তো খুব কাৰোবাৰ কাৰণে দীৰ্ঘস্থায় হ'ব কাৰোবাৰ কাৰণে ক্ষণস্থয় হ'ব পাৰে কথা থাকিল কি এইবিলাকৰ কথা আহি পৰিব আপোনাৰ এই লগ্নৰ ফালৰ পৰা লগত আপোনাৰ লগ্নৰ পঞ্চম স্থানটো আপোনাৰ প্ৰেমৰ স্থান তাৰ গ্ৰহ নক্ষত্ৰৰ লগতো কথা আহি পৰে তাত তাৰ ফলাফলো বহুত কথা আহি পৰিব সেইমতে চাব লাগিব লগ্নৰ ফালেও চাব লাগিব যে লগ্নৰ লগত মিলাব লাগিব তেতিয়া বিশেষ বিশেষকৈ আপোনাৰ পঞ্চম স্থানটো চাব লাগিব আৰু সপ্তম স্থানটো চাব লাগিব সেইমতে আপোনাৰ তথাপিও কোৱা হৈছে প্ৰেমত দীৰ্ঘস্থায়ী ক্ষণস্থায়ী এনে ৰাখি হিচাপত সেইকাৰণে দটা সোমাই থৈ দিছে কিন্তু প্ৰেমত প্ৰবঞ্চনাৰ চিকাৰ হ'ব পাৰে আপুনি সপোন দেখি থাকোঁতে ইতিমধ্যে মানে আপোনাৰ হাতৰ পৰা এৰা দি যাব পাৰে আপুনি কাৰণ বেছি কল্পনা কৰি থাকে এইকাৰণে কৈছে যে প্ৰেমত প্ৰবঞ্চনাৰ চিকাৰ হ'ব পাৰে সেইটো গ'ল বিবাহিত জীৱন কৰ্কট ৰাখি জাতকসকলৰ বিবাহিত জীৱন সুখকৰ হয় মোটামুটি সেইটো মনত ৰাখিব গতিকে যিহেতু মানুহজন ঠাণ্ডা অতি ঠাণ্ডা চন্দ্ৰ যিহেতু ৰাখিৰ অধিপতি চন্দ্ৰ চন্দ্ৰ ঠাণ্ডা খুব কথা বতৰা লাহে ধীৰে ক'ব কৰ্কট ৰাখি মানুহবিলাকে কথাবিলাক খুব ঠাণ্ডা লাহে ধীৰে কয় বো ন খং উঠিলেও খং দমাই ৰাখিব পৰা ক্ষমতাটো থাকে সেইকাৰণে সাংসাৰিক জীৱনত দাম্পত্য জীৱনত সুখ হয় সুখকৰ হয় শুভ সংখ্যা আহি গ'ল এতিয়া আপোনালোকৰ প্ৰত্যেকটা ৰাখিৰে কথাও কৈছোঁ আগৰ ৰাখি তিনিটাটো কৈছোঁ শুভ দিন শুভ তাৰিখটো ইংৰাজী তাৰিখ দিছোঁ আপোনালোকৰ শুভ সংখ্যা ইংৰাজী দুই থাকিব তিনি এঘাৰ বাৰ বিছ একৈছ ত্ৰিছ এইকেইটা হ'ল আপোনাৰ কাৰণে কৰ্কট ৰাখিৰ কাৰণে শুভ সংখ্যা এতিয়া আপোনালোকে কিছু কথা হ'লেও গম পালে যে কৰ্কট ৰাখিৰ বিষয়বস্তুৰ ওপৰত কিছু কথা মই কৈছিলোঁ যে মই প্ৰত্যেকটা ৰাখিৰে ক'ম গতিকে আজি মই কৰ্কট ৰাখিৰ ক'লোঁ আর এই যে শুভ সংখ্যাবিল আপনাদের আগের ভিডিওব কিন্তু সাব কারণ আপনার এটা কাম হাতত ললে সেইমতে আপনার কামট যদি আপনি সোমবার বা বৃহস্পতিবারে লয় তার এনেক তারিখ মিল থাকে ইংৰাজী দুই বা তিন তারিখ পরি যায় আপনি সেই কামট সাকসেস হব আপনার কারণে সেই দিনটো খুব ভাল প্রত্যেক রাশি নিজস্ব শুভ সংখ্যা থাকে সেইকাৰণে মই আৰু সেইমতে ইংৰাজী তাৰিখৰ লগত সংযুক্ত হৈ আছে মইতো কৈছোঁ এইবিলাক কিছু ক্ষেত্ৰত সংখ্যা জ্যোতিষৰ কথাও আহি গৈছে ইয়াত ৰাখিটো গতিকে আপোনালোকে নিশ্চয় গম পালে কৰ্কট ৰাখিৰ জাতক জাতিকাসকলে ইয়াৰ পিছত মই কৰ্কট ৰাখিৰ পিছত আহিল সিংহ ৰাখি সিংহ ৰাখিৰ জন্মৰাশিৰ হিচাপত শুভ ফল ভাগ্য ফল এনেকুৱা হ'ব পাৰে সম্ভাব্য জ্যোতিষাস্ত্ৰমতে সেই বিষয়ে কিছু আলোচনা কৰিম তাৰমানে মই কৈছোঁ যে মই বাৰটা ৰাখিৰ কৰিম এতিয়া বেলেগ নাহ'ব এই বাৰটা ৰাখিৰ পিছতে মই আকৌ বেলেগ হয়তো বেলেগ পাব মোৰ গতিকে মই এতিয়া ৰাখিৰ কাৰণে বহুতে মই ৰাখিৰ কথা সুধি থাকে কাৰণেই মই দিছোঁ আৰু এনে মই বিচাৰ কৰিলে মই লগ্ন বিচাৰি মেক্সিমাম কৰোঁ লগ্নৰ ফালৰ পৰাই মই যিহেতু হ'লি জটিল হ'ল বিশেষকৈ বিশ্বাস আগবঢ়াওক আপোনালোকে পাইছে কিন্তু মই বহুতে আকৌ ৰাখি যিহেতু আমাৰ মানুহ সাধাৰণতে ৰাখিৰ লগত বেছি সম্পৰ্কিত হৈ থাকে গতিকে ৰাখিৰ লগত সম্পৰ্কিত হৈ থকাৰ কাৰণে এই মই ৰাখি ভাগ্য ফলটো আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ আৰু যিসকলে নতুনকৈ চাই আছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰিলে তেতিয়া মই নতুনকৈ দিলে আপোনালোকে পাই যাব আৰু মুখ্যতঃ মই এই কাৰণে দি আছোঁ যে এটা পৰিয়ালত নাই বুলিও তিনিটা বা চাৰিটা পৰিয়ালত চাৰি পাঁচটা মানুহত ৰাখি বেলেগ বেলেগ হয় খুব কম মানুহৰে এতিয়া এটা পৰিয়ালৰ এটা ৰাখিৰ মানুহ হ'ব বুলি কোনেও ক'ব নোৱাৰে কাৰণ মোৰ ঘৰত চাৰি চাৰিজনৰ চাৰিটা ৰাখি কওঁতে সেনেকুৱা মোৰ ঘৰত চাৰিজন চাৰিটা ৰাখি প্ৰত্যেকৰ সেনেকুৱা সেইকাৰণে মই যেতিয়া এইটো দিলোঁ তেতিয়াহ'লে আপোনালোকে প্ৰত্যেকতে প্ৰত্যেকটা ৰাখিৰ বিষয়ে কিছু গম পালোঁ আৰু গম পালে ভাগ্যফল যে এই যে জাতকৰ মানে কেনেকুৱা হয় একো হয় নাই একো চিন্তা কৰিবলগীয়া বিশেষ নহয় মানুহৰ জীৱনত থাকেই আজিলৈ এৰিলোঁ সকলোৰে মংগল কামনা কৰিলোঁ চাব লাইক কৰিব একো নাই নেক্সট মই আপোনালোকৰ লগত আলোচনা কৰিম সিংহ ৰাখি লাহে লাহে এনেকুৱাকৈ পাই থাকিব নমস্কাৰ হেৰিছোঁ